हेलो गाइस, वेलकम टू क्लेमेंट्स वर्ल्ड। आज आमी जाय आसो सोनका हिलर लगे। सोनका हिलर आमी सबे मिली पिकनिक तते खाम। इतना आमी पिकनिक स्पटल जाय आसो आरो अकमान देरी कारणे आमी गाड़ी तो रखाम। रखार पिछत आमी अकमान तते भाल भाल फटो तुलिबो। बहुत धुनिया धुनिया प्लेसेस आसिल कारणे अकमान देरी आमी रखाइछो। आरो मोर अकमान देरी कारणे बाइक स्टान्ट मारलो एने एने। ভাল লাগিছে আৰু প্লেচটো বহুত ভাল লাগিছে আৰু তাতে ভাল ভিউ আছে চাবলৈ। আৰু আপোনালোকে বহুত ভাল ফটো তুলিব। বহুত ধুনীয়া ধুনীয়া গছ আছিল, বহুত ধুনীয়া প্লেচেছ আছিল। এটা দুটা ফটো আমি তাতেও তুলিলোঁ। তাৰপিছত আমি বহুত হাংৰি আছিলোঁ, সেইকাৰণে তাতে আমি জলদি ভাত বনাই জলদি খাই দিলোঁ আমি চবে মিলি। তাৰপিছত আমি আমাক ভাত চাত দিয়াৰ পিছত আমি অকণমান ফটো তুলিব আৰু গ'লোঁ পানীৰ ওচৰত। গ'লোঁ, বহুত ধুনীয়া প্লেচ, তাতে বহুত ধুনীয়া ধুনীয়া পানী আছিল। আমি আমাৰ অকণমান ফেমিলি মানুহবিলাক চবে মিলি কেনে গ'লোঁ। যাই কেনে আমি ইমান ধুনীয়া লাগে, ইমান ভাল এনভাইৰনমেণ্ট লাগে। কিন্তু আপোনালোকে চালে অকণমান কষ্ট হ'ব, বহুত খোজকাঢ়িব লাগে। আৰু এটা কথা, আপোনালোকে যদি যায় ভিতৰত আপোনালোকৰ গাড়ী বা বাইক এণ্ট্ৰি হ'ব নিদিয়ে এনে, তাহলে আপনাদের একটা কথা ভাল ফ্যামিলি কারণে টাইম স্পেন্ড করব। বহুত ভাল জায়গা হয়। আর তারপর আমি অকমান যদি প্রার্থনা করলো তাতে বহি, আমার সানডে আমি গেছিল। থ্যাংক ইউ গাইজ ফর ওয়াচিং। হোপ ইউ লাইক মাই ভিডিও। ডোন্ট ফরগেট টু লাইক, শেয়ার অ্যান্ড সাবস্ক্রাইব।